গাইস, আকৌ এটা নতুন ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ মাছৰুম। মাছৰুম কেনেকৈ বনাম তাকে মই আপোনালোকক দেখুৱাই গৈ থাকিম। মাছৰুমটো আপোনাৰ সদায় হেল্ডি ফুড বুলি কয়, কিন্তু বনৰীয়া মাছৰুমটো বহুত এফেক্ট কৰে। চ' আমি নিউজে চিউজে চাই থাকোঁ। তো বনৰীয়া মাছৰুম নহয় বাৰু, এইটো মই মাছৰুম কিনি আনিছিলোঁ আপোনাৰ কেৰিবেৰী বুলি এখন আছে, তাতে ধুনীয়া এখন ফ্ৰেছ অয়েষ্টাৰ বুলি মাছৰুম এইটো প্ৰডাক্ট। তো তাৰ কাৰণে মই কি কি লাগিব প্ৰডাক্ট আপোনাৰ কেনেকৈ বনাম মই সেইখিনি দেখুৱাই গৈ আছোঁ। ইয়াত মই আপোনাৰ ডিম, মই অকল পিঁয়াজখিনিৰ লগত মই বনাম। চ' পিঁয়াজ, শুকান জলকীয়া, আপোনাৰ তেজপাত, আদা নহৰু পেষ্ট, জিৰা, কেঁচা জলকীয়া কাটি লৈছোঁ, এয়া আপোনাৰ বিলাহী, আৰু এয়া আপোনাৰ মাছৰুমখিনি। আৰু লাষ্ট টাইম মই যোনখিনি আচাৰ বনাইছিলোঁ, এই আচাৰখিনি বহুত ধুনীয়া হৈছে। এইখিনি আচাৰ আম আচাৰখিনি যোনখিনি বনাইছিলোঁ, এইখিনি আম আচাৰখিনি। চ' আপোনালোকে চাই গৈ থাকিব। মই আজি কুকাৰত বনাইছোঁ। কুকাৰত মই তেলখিনি দিলোঁ, তেল গৰম হৈ গ'ল। মই জিৰা জিৰা দি দিছোঁ, জিৰা, দুটা শুকান জলকীয়া দিলোঁ, তেজপাত দিলোঁ, এইখিনি অলপ লো ফ্লেমত মই ফ্ৰাই কৰি দিলোঁ। এইখিনি ফ্ৰাই হোৱাৰ পিছত মই ইয়াত আপোনাৰ আদা পেষ্টখিনি দি দিলোঁ, ধুনীয়া জিৰাৰ চেংটো আহিলেই অলৰেডি, কাটি থোৱা কেঁচা জলকীয়াখিনি আৰু এই পিঁয়াজখিনি মই ইয়াত আপোনাৰ এড কৰি দিছোঁ। তাতে এইটো ভালকৈ অলপ ব্ৰাউনিছ টাইপৰ আহি পৰে। মই হালধি, জিৰা আৰু ধনিয়া আপোনাৰ ইয়াত মই এড কৰি দিছোঁ। বিলাহীখিনি মই পিছত দিম। চ' মই ইয়াত অলপ পানী এড কৰি দিছোঁ। পানীখিনি এড কৰাৰ পিছত ইয়াত মই এটা হুইচেল চিটি মৰাই দিম, বন্ধ কৰি দিলোঁ এটা হুইচেল। হুইচেল মৰাৰ পিছত মই কুকাৰটো আপোনাৰ নমাই দিলোঁ। তো মই ফায়াৰ পেন এখন মই তেল গৰম কৰি পিনে মই যোনখিনি কাটি থোৱা মাছৰুমখিনি এইখিনি মই ইয়াত আপোনাৰ মাছৰুমখিনি ভালকৈ ধুই ল'ব। সদায় নিমখ পানীৰে মাছৰুমখিনি ধুই ল'ব আৰু আপোনাৰ ইয়াত এতিয়া তেল এৰিব, মাছৰুমখিনিৰ পৰা তেল এৰা আৰম্ভ কৰি দিব। মাছৰুমখিনি কেনেকৈ আপোনাৰ গোটেই তেলখিনি আপোনাৰ পানীখিনি পানী এৰা আৰম্ভ কৰি দিছে। চ' এইখিনি পানী এৰাৰ পিছত আপোনাৰ ধুনীয়াকৈ ফ্ৰাই হৈ যাব। অৱশ্যে মই দেখুৱাই গৈ আছোঁ আপোনালোকক। মাছৰুমখিনি ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে। তাৰপিছত মই এই কুকাৰ খুলি দিছে, কুকাৰ খোলাৰ পিছত মই এইখিনি এটা হুইচেল মাৰি দিছোঁ। ইয়াতে মই তিনিটামান ইলাচি, দালচেনি মই এনেকৈ কৰি পিনে অলপ ফালি পিনে দিছোঁ। ইয়াতে মই নিমখ এতিয়া অলপ দিম। নিমখটো আপোনালোকৰ আন্দাজ অনুমতি হেৰি কৰি দিব। এতিয়া নিমখ মই দিছোঁ। যোনখিনি কাটি থোৱা বিলাহী আছিলে বিলাহীখিনি বীজখিনি দিব নালাগে, দৰকাৰ নাই। এইখিনি দিলে আপোনালোকৰ টেঙা ভাৱটো আহি যাব। চ' এইটো কাৰণে আপোনালোকে বিলাহী বীজখিনি এৰাই পিনে বিলাহীখিনি ইয়াতে আপোনালোকে এড কৰি দিব। বিলাহীখিনি বেছি শিকাব নালাগে। মই অলপ আপোনাৰ গৰম মছলা এড কৰি দিছোঁ। এইখিনি মই বিলাহীখিনি আপোনাৰ দি পিনে ধুনীয়াকৈ সিজাই দিছোঁ। মানে আপোনালোকে পানী কিমানখিনি দিব সেইটো আপোনালোকৰ নিজৰ ওপৰত কথা। যদি আপোনালোকে গ্ৰেভি হিচাপে পানী কম দিব, যদি অলপ পানীটো বেছি দিম বুলি ভাবে তেনেহ'লে পানীটো বেছি দিব। মই বহুত বেছি পাতল নকৰোঁ, বহুত বেছি গ্ৰেভি নকৰোঁ, মই মিডিয়াম থওঁ। সেইটো কাৰণে এইখিনি মই
অলপ পানী দি পিনে ইয়াত কৰিলোঁ। ইয়াত মই আপোনাৰ এই যোনখিনি ভাজি থোৱা মাছৰুমখিনি আছিলে সেইখিনি মই আপোনাৰ ইয়াতে এড কৰি দিছোঁ। অলৰেডি সিজা আছিলেই, ফ্ৰাই কৰি থৈছিলোঁ, তো মোৰ বিলাহীখিনি ধুনীয়াকৈ সিজি গৈছে। এইখিনি অলপ সিজাৰ পিছত মই এইখিনি বন্ধ কৰি পিনি মই দেখুৱাই আছোঁ আপোনালোকক। চ' মোৰ মাছৰুমখিনি আজি ৰেডি হৈ গৈছে আৰু কেনেকুৱা হৈছে এবাৰ টেষ্ট কৰি চাওঁ। বহুত ধুনীয়া হৈছে, আপোনালোকে এই ৰেচিপিটো এবাৰ বনাই চাব, সঁচাকৈ আপোনালোকে ভাল পাব। মই নাভাবোঁ যে মানে ইয়াত একো কিবা মানে মছলা চছলা কিবা মিছ হৈছে, মই বহুত বেছি মছলা দিয়াও নাই। চ' বহুত ধুনীয়া হৈছে, এবাৰ আপোনালোকে খাই চাব। ধন্যবাদ।